মই অন্যতম ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। আজি গৈ আছোঁ আবাহন থিয়েটাৰ চাবলৈ। আবাহন থিয়েটাৰ বহুতে চাইছে, আজি শেষ নিশা তিনিচুকীয়া চলিহা নগৰত হৈ আছে, তাকে চাম বুলি ওলাইছোঁ। আশা কৰোঁ ভিডিঅ'বাক চাই ভাল পাব। প্ৰস্তুতিব আছে যিহেতু মেইন এক্ট, প্ৰস্তুতিব এক্টিঙৰ কথাটো কি ক'ম, পুৰা নেক্সট লেভেল এক্টিং কৰিছে। প্ৰস্তুতিবাক চাবলৈ বিশেষ বেছিকৈ এক্সাইটেড হৈ আছোঁ। আশা কৰোঁ ভিডিঅ'বাক চাই ভাল পাব, সকলোকে চাই থাকিব। তেন্তে বলক ভিডিঅ'বাক আৰম্ভ কৰোঁ। পুৰা জাম লাগি গ'ল, জাম ভাঙোতে এঘণ্টামান লাগিব। পুৰা এক্সাইটেডনে? ত' ফাইনেলি ভিটো পুৰা এক্সাইটেড হৈ আছে প্ৰস্তুতিক চাবলৈ। দেখিছে ছাৰ, সাত কটাৰ ভয়ত আজি সাত বছৰে মই চুৰিখন ধাৰ কৰিব পৰা নাই ছাৰ। ধনী নিৰ্পীড়ন হোৱাৰ ভয়ত আজিলৈকে মই বিয়া পাতিব নোৱাৰিলো ছাৰ, আৰু মই মানুহ হত্যা কৰি এনি নাখিত মানুহটো লকাপত ভৰাই থৈ লকাপত ভজি আৰু ৰুৱাই নিদিব মাৰো কোৱা নাই,
ফ্ৰেণ্ডছ, আৰু এটা গুড নিউজ আছে। ৰোমিয়ান চেনেলটো ইমান ছাপোৰ্ট কৰাৰ কাৰণে বহুত বহুত ধন্যবাদ। বিশেষকৈ 500 ছাবস্ক্ৰাইবাৰ হ'বলৈ কমপ্লিট হ'বলৈ গৈ আছে, তো তেন্তে এই ভিডিঅ'টোত আশা কৰোঁ 500 ছাবস্ক্ৰাইবাৰ কমপ্লিট হৈ যাব বুলি। তাকে ভিডিঅ'বাক চাই কেনে পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু প্লিজ চেনেলটো চাপাৰ পৰা কৰি দিব। দে ভিডিঅ'টো লগ পোৱা খাৰে আজিলৈ ৰৈছোঁ।